আজি মই আসাম জিকাৰ এটা নতুন ছিৰিজ আৰম্ভ কৰিবলৈ গৈ আছোঁ, যিকেইটা অসম চৰকাৰৰ যিকোনো এক্সামৰ কাৰণে অতি গুৰুত্বপূৰ্ণ হ'ব। তাৰ আজি প্ৰথমটো কুৱেশ্যন হৈছে, নামদাঙৰ শিলৰ সাঁকো কোনে নিৰ্মাণ কৰি ওলাইছিলে? ইয়াৰ অপশ্যনকেইটা হৈছে গদাধৰ সিংহই, শিৱসিংহই, ৰুদ্ৰসিংহই আৰু প্ৰমত্ত সিংহই। ইয়াৰ শুদ্ধ এনচাৰটো হৈছে অপশ্যন নম্বৰ ক, ৰুদ্ৰসিংহই নামদাঙৰ শিলৰ সাঁকো নিৰ্মাণ কৰি ওলাইছিলে। আৰু এই নামদাঙৰ শিলৰ সাঁকোখন 1703 চনত বনাইছিলে। তলৰ কোনখন চহৰ আহোম স্বৰ্গদেউসকলৰ শেষৰ ৰাজধানী আছিলে? অপশ্যনকেইটা হৈছে যোৰহাট, ডিব্ৰুগড়, গুৱাহাটী আৰু শিলচৰ। ইয়াৰ শুদ্ধ এনচাৰটো হৈছে অপশ্যন নম্বৰ ক, যোৰহাট হৈছে আহোম স্বৰ্গদেউসকলৰ শেষৰ ৰাজধানী আৰু এইখন 5 নম্বৰ ৰাজধানী আছিলে। ভাস্কৰ বৰ্মনৰ ৰাজত্বকালত কোনজন চীনা পৰিব্ৰাজক অসমলৈ আহিছিলে? অপশ্যনকেইটা হৈছে হিৱেংচাং, মেগাষ্টেনিছ, ফাহিয়ান আৰু কনফুচিয়াছ। ইয়াৰ শুদ্ধ এনচাৰটো হৈছে অপশ্যন নম্বৰ ক, হিৱেংচাং ভাস্কৰ বৰ্মনৰ ৰাজত্বকালত অসমলৈ আহিছিলে। চি ইউ কি এগৰাকী পৰিব্ৰাজকৰ ভ্ৰমণ কাহিনী? অসমলৈ অহা এইগৰাকী পৰিব্ৰাজকৰ নাম কি? হিৱেংচাং, মেগাষ্টেনিছ, ফাহিয়ান এজন নহয়। ইয়াৰ শুদ্ধ এনচাৰটো হৈছে অপশ্যন নম্বৰ ক, হিৱেংচাং। তলৰ কোনখন ব্ৰহ্মপুত্ৰৰ উপনৈ? অপশ্যনকেইটা হৈছে জাতিংগা, সোণাই, দুধনৈ আৰু তলেশ্বৰী। ইয়াৰ শুদ্ধ এনচাৰটো হৈছে অপশ্যন নম্বৰ গ, দুধনৈ হৈছে ব্ৰহ্মপুত্ৰৰ উপনৈ। অসমত ৰেল সেৱা কেতিয়া আৰম্ভ হয়? অপশ্যনকেইটা হৈছে 1882, 1881, 1884, 1887। ইয়াৰ শুদ্ধ এনচাৰটো হৈছে অপশ্যন নম্বৰ খ, 1881 চনত অসমত ৰেল সেৱা আৰম্ভ হয়। আৰু ভিডিঅ'টো চাই যদি ভাল লাগে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব। তলৰ কোনখন ব্যাঘ্ৰ প্ৰকল্প নহয়? ইয়াক হৈছে বাঘৰ প্ৰকল্প নহয় কোনটো? অপশ্যনকেইটা হৈছে ডিব্ৰু চৈখোৱা, কাজিৰঙা, মানাহ আৰু নামেৰি। ইয়াৰ শুদ্ধ এনচাৰটো হৈছে ডিব্ৰু চৈখোৱা বাঘৰ প্ৰকল্প নহয়, বাকীকেইটা বাঘৰ প্ৰকল্প। ইয়াণ্ডৱে সন্ধি কেতিয়া হৈছিলে? ইয়াৰ অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ এনচাৰটো হৈছে 24 ফেব্ৰুৱাৰী 1826 চনত ইয়াণ্ডৱে চুক্তি স্বাক্ষৰিত হৈছিলে। গুৱাহাটীত আৰক্ষী আয়ুক্তৰ ব্যৱস্থা কেতিয়া কৰা হয়? ইয়াৰ অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ এনচাৰটো হৈছে অপশ্যন নম্বৰ ঘ, 2015 চনৰ 1 জানুৱাৰী তাৰিখে গুৱাহাটীত আৰক্ষী আয়ুক্তৰ ব্যৱস্থা স্থাপন কৰা হৈছিলে। দিহিঙৰ পাৰৰ স্বৰগুৱাত কোনে আহোম ৰাজধানী স্থাপন কৰিছিলে? অপশ্যনকেইটা হৈছে চুচেওফা, চুদাংফা, চুকাংফা আৰু চুবিনফা। ইয়াৰ শুদ্ধ এনচাৰটো হৈছে অপশ্যন নম্বৰ খ, চুদাংফাই দিহিঙৰ পাৰৰ স্বৰগুৱাত আহোমৰ ৰাজধানী স্থাপন কৰিছিলে। শৰাইঘাট ৰণ লাগিছিল, মানে শৰাইঘাট ৰণ কাৰ কাৰ মাজত হৈছিলে? ইয়াৰ অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ এনচাৰটো হৈছে আহোম আৰু মোগলৰ মাজত শৰাইঘাট ৰণ হৈছিলে। নৰকাসুৰৰ সমসাময়িক শোণিতপুৰৰ ৰজাৰ নাম কি? অপশ্যনকেইটা হৈছে আৰিমত্ত, ভগদত্ত, বান আৰু ভীষ্মক। ইয়াৰ শুদ্ধ এনচাৰটো হৈছে অপশ্যন নম্বৰ গ, বান ৰজা নৰকাসুৰৰ সমসাময়িক ৰজা আছিলে। তলৰ কোনখন অসমৰ জিলা নহয়? অপশ্যনকেইটা হৈছে বাক্সা, ওদালগুৰি, লোহিত আৰু চিৰাং। ইয়াৰ শুদ্ধ এনচাৰটো হৈছে অপশ্যন নম্বৰ গ, লোহিত অসমৰ জিলা নহয়, বাকীকেইটা অসমৰ জিলা। মোগলৰ শেষৰ অসম আক্ৰমণটোৰ নাম কি আছিলে? অপশ্যনকেইটা হৈছে শিলহাপুৰ ৰণ, ইটাখুলিৰ ৰণ, লতাঘাটৰ ৰণ, শৰাইঘাটৰ ৰণ। ইয়াৰ শুদ্ধ এনচাৰটো হৈছে অপশ্যন নম্বৰ খ, ইটাখুলিৰ ৰণ হৈছে মোগলৰ শেষৰ ৰণ অসমৰ ওপৰত। কোনখন অৰণ্যত বাঘৰ ঘনত্ব পৃথিৱীৰ ভিতৰত সৰ্বাধিক? আছাম ইয়াৰ বুকখনৰ মতে ইয়াৰ অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ এনচাৰটো হৈছে কাজিৰঙা। কাজিৰঙাত বাঘৰ ঘনত্ব পৃথিৱীৰ ভিতৰত বেছি। হাদিনী কাৰ কন্যা আছিলে? অপশ্যনকেইটা হৈছে মৰাণৰ ৰজাৰ, কছাৰী ৰজাৰ, আহোম ৰজাৰ, চুতীয়া ৰজাৰ। ইয়াৰ শুদ্ধ এনচাৰটো হৈছে চুতীয়া ৰজাৰ কন্যা আছিলে হাদিনী। ডিমাপুৰ কাৰ ৰাজধানী আছিলে? অপশ্যনকেইটা হৈছে আহোম স্বৰ্গদেউৰ, চুতীয়া ৰজাৰ, কছাৰী ৰজাৰ, ভূঞাসকলৰ। ইয়াৰ শুদ্ধ এনচাৰটো হৈছে অপশ্যন নম্বৰ গ, কছাৰী ৰজাসকলৰ ৰাজধানী আছিলে ডিমাপুৰত। অসমৰ প্ৰাচীনতম অৰ্ধসামৰিক বাহিনী আছাম ৰাইফলছৰ পূৰ্বৰ নাম কি? অপশ্যনকেইটা হৈছে যোৰহাটৰ মিলিচিয়া, নগাঁও ৰেজিমেণ্ট, কাছাৰ লেভি, শ্বিলঙৰ ৰাইফলছ। ইয়াৰ শুদ্ধ এনচাৰটো হৈছে অপশ্যন নম্বৰ গ, কাছাৰ লেভি হৈছে
আসাম রাইফলসৰ পূৰ্বৰ নাম। অসম বুৰঞ্জীত কাক নকল আহোম জলম বৰ্তা আখ্যা দিয়া হয়? অপশ্যন কেইটা হৈছে বদন বৰফুকন, নুমলী বৰগোহাঁই, লালুখোলা বৰফুকন, কীৰ্তিচন্দ্ৰ বৰবৰুৱা। ইয়াৰ শুদ্ধ আনচাৰটো হৈছে অপশ্যন নম্বৰ ঘ, কীৰ্তিচন্দ্ৰ বৰবৰুৱাক জলম বৰ্তা বুলি আখ্যা দিয়া হয়। আজিৰ এইকেইটা কুৱেশ্যন আছিলে। থেংক ইউ ফৰ ৱাচিং।